ওপৰত ক'ম আৰু আপোনালোকে শুনি গ'লে তাৰপিছত যদি কিবা প্ৰশ্ন থাকে মই উত্তৰ দিব পাৰিম প্ৰথম বিষয়টো হ'ল যে আপোনালোকে জানে যে যোৱা বাৰ তাৰিখে বাৰ তিনি দুহেজাৰ চৌব্বিছ তাৰিখে ভাৰত চৰকাৰে তেখেতসকলৰ কৰ্মচাৰীসকলৰ বাবে চাৰি শতাংশ ডি এনাউন্স কৰিছে আৰু সাধাৰণতে ভাৰত চৰকাৰে ডি এ এনাউন্স কৰিলে তাৰ সমান্তৰালভাৱে অসম চৰকাৰেও ডি এনাউন্স কৰে আজি আমি অত্যন্ত আনন্দ সহকাৰে বহাগ বিহুৰ প্ৰাকমুহূৰ্তত অসমৰ চৰকাৰী কৰ্মচাৰীসকলৰ বাবে চাৰি পাৰ্চেণ্ট ডি এ আজি আমি এনাউন্স কৰিছোঁ আৰু এই ডি এটো এপ্ৰিলৰ দৰমহাত কৰ্মচাৰীসকলে ল'ব পাৰিব আৰু তেওঁলোকৰ বহাগ বিহুত এটা সুন্দৰ সংযোজন হ'ব সাধাৰণতে এই ডি এ এক এক দুই হাজাৰ চাৰি তাৰিখৰ পৰা প্ৰযোজ্য হয় তাৰমানে তিনি মাহৰ আমি বকেয়া দিব লাগে আমি তিনি মাহৰ বকেয়াখিনি এপ্ৰিলতে নিদি মে' জুন জুলাই আমি তিনি তিনি মাহত তিনি মাহৰ বকেয়া দি শেষ কৰিম অৰ্থাৎ এপ্ৰিল মাহত চাৰি পাৰ্চেণ্ট দিয়ে পাব মে' মাহত এটা এৰিয়াৰ ইনষ্টলমেণ্ট পাব এটা এৰিয়াৰ ইনষ্টলমেণ্ট জুনত পাব এটা এৰিয়াৰ ইনষ্টলমেণ্ট জুলাইত পাব এই ডি এখিনি ঘোষণা কৰাৰ পিছত ৰাজ্য চৰকাৰৰ কৰ্মচাৰীসকলৰ ডিয়ে পঞ্চাছ শতাংশলৈ বৃদ্ধি পালে অৰ্থাৎ তেওঁলোকৰ বেচিক চেলাৰী যদি এশ টকা এতিয়া ডি আৰনেছ এলাউন্স পঞ্চাছ টকা হ'লগৈ আৰু সৰ্বমুঠ দৰমহা ডেৰশ টকা হ'লগৈ এইটো এটা মাইলৰ খুঁটি যে ফিফটি পাৰ্চেণ্ট ডিয়ে এজন চৰকাৰী কৰ্মচাৰীয়ে পাব আৰু বহাগ বিহুৰ আগতেই পাব খালী ডি এখিনি আমি একেলগে এপ্ৰিল মাহত দিব খোজা নাই কাৰণ একত্ৰিছ মাৰ্চৰ আগতে চৰকাৰে বহুত টকা খৰচ কৰিব লাগিব সেইকাৰণে ডি এখিনি আমি মে'ত এটা ইনষ্টলমেণ্ট জুনত এটা ইনষ্টলমেণ্ট জুলাইত এটা ইনষ্টলমেণ্ট দিম আৰু এই ডি এটো কাৰ্যকৰী হ'ব এক জানুৱাৰী দুহেজাৰ চৌব্বিছৰ পৰা এইখিনি হ'ল এটা আমাৰ ৰাজ্যৰ কৰ্মচাৰীসকললৈ এটা ভাল খবৰ আমি ৰাজ্যৰ নিবনুৱা যুৱক যুৱতীসকলৰ বাবে এটা নতুন সিদ্ধান্ত লৈছোঁ আপোনালোকে দেখা পায় যে আমাৰ ৰাজ্যৰ গাঁৱে ভূঞে শিক্ষানুষ্ঠানসমূহ আছে বিশেষকৈ কলেজ আছে এল পি স্কুল আছে এম ই স্কুল আছে আৰু যেতিয়া আমি চেণ্ট্ৰেলাইজ গ্ৰেড ফ'ৰৰ পৰীক্ষা পাতোঁ তেতিয়াহ'লে সাধাৰণতেই আমাৰ গাঁৱত যিজন কৰ্মচাৰী হ'ব লাগে প্ৰাথমিক বিদ্যালয়খনত মাধ্যমিক বিদ্যালয়খনত বা হাইস্কুলখনত মেৰিটত কেতিয়াবা বেলেগ জিলাৰ পৰাও ল'ৰা ছোৱালী গৈ পায় ফলত এটা হাৰ্ড বাৰ্ণিং এটা হয় যুৱক যুৱতীসকলৰ মাজত সেইকাৰণে চৰকাৰে এটা সিদ্ধান্ত লৈছে যে এল পি স্কুল এম ই স্কুল হায়াৰ ছেকেণ্ডেৰী স্কুল এই তিনিওটা লগত যিমান চতুৰ্থ বৰ্গৰ কৰ্মচাৰী হ'ব সেইখিনি আমি এটা নীতি প্ৰণয়ন কৰিম যি নীতিৰ জৰিয়তে নিজৰ গাঁওখনৰ পৰাই ল'ব পাৰিব কিন্তু গাঁৱতো কাক ল'ব পাৰিব মেৰিটত ল'ব লাগিব এনেই ল'ব নোৱাৰে গাঁৱতো মেৰিটতে হ'ব কিন্তু আমি যিহেতু বহুত সময় দেখা পাওঁ যোগদান কৰিব নিদিয়ে মানুহৰ মাজত হাৰ্ট বাৰ্ণিং হয় যে আমাৰ গাঁৱৰে এম ই স্কুলখন নলবাৰী এম ই স্কুল আৰু বৰপেটাৰ পৰা মানুহ আহিছে যোৰহাটৰ এম ই স্কুল ডিব্ৰুগড়ৰ পৰা ল'ৰা আহিছে জইন কৰিব অলপ ল'ৰা ছোৱালীৰ মনত এটা হাৰ্ট বাৰ্ণিং হোৱা আমি দেখা পাইছিলোঁ সেইকাৰণে আমি এটা সিদ্ধান্ত লৈছোঁ যে যিয়ে ল'ৰা ছোৱালী যি জেগাত স্কুলখন হ'ব যদি এল পি স্কুলখন হয় সেই ৰেভিনিউ ভিলেজৰ পৰা হ'ব হাই স্কুলখন যদি হয় সেই গাঁও পঞ্চায়তৰ পৰা হ'ব বা হায়াৰ ছেকেণ্ডেৰী স্কুল হ'লেও গাঁও পঞ্চায়তৰ পৰা হ'ব এইটো এল পিৰ পৰা হায়াৰ ছেকেণ্ডেৰী স্কুললৈকে হ'ব কলেজত আকৌ মেৰিট বেচিছতে হ'ব বা আন চৰকাৰী প'ষ্টবিলাকতো মেৰিট বেচিছত হ'ব এইটোও মেৰিট বেচিছত হ'ব বাট ফ্ৰম ডেট ভিলেজ হ'ব বা ডেট পঞ্চায়ত হ'ব এইটোৰ ফলত যিবিলাক মানুহৰ এতিয়া ধৰক অংগনবাদী কৰ্মী এগৰাকী সেই গাঁৱৰে হয় মেৰিটেড হয় কিন্তু সেই গাঁৱৰে হয় সেইকাৰণে হাৰ্ট বাৰ্ণিংটো নাথাকে আমি এইবাৰ এটা সিদ্ধান্ত লৈছোঁ যে আমাৰ এই ব্যৱস্থাটোৰ মাজেৰে হাৰ্ট বাৰ্ণিংটো একেবাৰে নোহোৱা হৈ যাব গতিকে মই ভাবোঁ যে অন্তত ইয়াৰ ফালৰ পৰা অলপমান আমাৰ গাঁৱত যিটো এটা অলপ মন বেয়া হৈ থাকে সেই বেয়াটো অন্তত অলপ হ'লেও ৰেক্টিফাই হ'ব আমি সকলোৱে জানো যে লাইটৰ বিল লৈ বিভিন্ন সময়ত মানুহৰ মাজত আলাপ আলোচনা চলি থাকে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াই গুৱাহাটীলৈ যেতিয়া আহিছিলে তেখেতে এটা ডাঙৰ কথা কৈছিলে যে আমি যদি প্ৰত্যেকে ঘৰত তিনি কিলোৱাটৰ এটা চ'লাৰ পেনেল লগাই লওঁ তেতিয়াহ'লে দুখীয়া আৰু নিম্ন মধ্যবিত্ত মানুহে মেক্সিমাম দুই কিলোৱাত ইলেক্ট্ৰিচিটি ইউজ কৰে এক কিলোৱাত তেওঁলোকে বিক্ৰী কৰিব পাৰিব আৰু কাক বিক্ৰী কৰিব পাৰিব চৰকাৰক বিক্ৰী কৰিব পাৰিব কিন্তু চ'লাৰ পেনেলৰ দাম ইমানেই বেছি যে সাধাৰণ মানুহে এইটো ব্যৱহাৰ কৰিব নোৱাৰে আৰু বৰ্তমান অসমত আমি দেখা পাইছোঁ যে তিনি হাজাৰ লোকৰ ঘৰতহে চ'লাৰ পেনেল আছে আৰু সেই তিনি হাজাৰ যাৰ ঘৰত চ'লাৰ পেনেল আছে তেওঁলোকৰ লগত আমি কথা বতৰা পাতি দেখিছোঁ যে তেওঁলোক খুবেই হেপী কাৰণ তেওঁলোকৰ ঘৰত কোনো ইলেক্ট্ৰিচিটি বিল নাহে প্ৰধানমন্ত্ৰী ডাঙৰীয়াই এটা আঁচনি আনিছে পি এম চুৰীয়া ঘৰ মুফট বিজলী যোজনা তাৰমানে পি এম সূৰ্য ঘৰ আঁচনিৰ লগত যদি আপুনি থাকে আপোনাৰ বিজুলী বিলটোতো মুফ্ট হ'লেই লগত দুটকা আপুনি উপাৰ্জনো কৰিব পাৰিব আৰু তেখেতে এই আঁচনিৰ বাবে পয়সত্তৰ হাজাৰ কোটি টকা ভাৰতত আৱণ্টন কৰিছে আৰু এই আঁচনিটোৰ জৰিয়তে এক কিলোৱাটত ভাৰত চৰকাৰে ত্ৰিছ হাজাৰ টকা সাহাৰ্য আগবঢ়াব দুই কিলোআটত ষাঠি হাজাৰ আৰু তিনি কিলো আটত ছিয়ত্তৰ হাজাৰ এতিয়া যদি আপোনালোকে মেথামেটিক্সটো চাই তেতিয়াহ'লে দেখিব যে এক কিলোৱাটত ট'টেল যিটো বজাৰত দাম হয় এক কিলোৱাটৰ সেইটো হ'ল পঞ্চাছ হাজাৰ টকা ভাৰত চৰকাৰে ছাবচিডি দিলে ত্ৰিছ হাজাৰ টকা তথাপিতোতো বিছ হাজাৰ টকা ঘৰৰ পৰা যাব লাগিব গতিকে মধ্যবিত্ত পৰিয়াল বা দুখীয়া পৰিয়ালে তাত ৰিলাকটেণ্ট হ'ব সেইকাৰণে আজি আমি ঘোষণা কৰিছোঁ যে ৰাজ্য চৰকাৰে পোন্ধৰ হাজাৰ টকা ছাবচিডি দিব তাৰমানে এক কিলোৱাত যদি আমি ইলেক্ট্ৰিচিটি ঘৰত ছ'লাৰ পেনেল লগাওঁ তাৰ খৰচ পঞ্চল্লিছ হাজাৰ টকা পঞ্চাছ হাজাৰ টকা ফিফটি থাউজেণ্ড মোদী ডাঙৰীয়াই দিব ত্ৰিছ হাজাৰ আৰু মামাই দিব পোন্ধৰ হাজাৰ পঞ্চল্লিছ হাজাৰ পাঁচ হাজাৰ নিজৰ ফালৰ পৰা অসম চৰকাৰৰ পোন এতিয়া যদি দুই কিলো আঁতৰ লগাওঁ তাৰ খৰচ হ'ল নব্বৈ হাজাৰ টকা ন প্ৰজেক্ট কৰ্জ হ'ল এক লাখ টকা মোদী ডাঙৰীয়াই দিব ষাঠি হাজাৰ ৰাজ্য চৰকাৰে দিব ত্ৰিছ হাজাৰ তাৰমানে নিজৰ ঘৰৰ পৰা দহ হাজাৰ টকা লগাব লাগিব আৰু যদি তিনি কিলো কিলোৱাত যদি আমি লগাওঁ মোদী ডাঙৰীয়াই দিব ছেভেণ্টি এইট থাউজেণ্ড আমি দিম ফৰ্টি ফাইভ থাউজেণ্ড তাৰমানে এক লাখ পঞ্চাছ হাজাৰ টকা লাগে তিনি কিলোৱাটোত এক লাখ পঁচিছ হাজাৰ টকা ছাবচিডি হিচাপে পাব পঁচিছ হাজাৰ টকা দিব লাগিব এতিয়া আমি এটা হিচাপ কৰি চাইছোঁ যেতিয়া এই পাঁচ হাজাৰ টকা আপুনি পকেটৰ পৰা দিব লাগিব যদি এবছৰ ঘৰৰ ইলেক্ট্ৰিচিটিৰ বিলটো নিদিয়ে পাঁচ হাজাৰ টকাটো উঠি গ'ল যদি দুই কিলোৱাত লগাই দুবছৰ ইলেক্ট্ৰিচিটি বিলটোত উঠি যাব আৰু তিনি কিলোৱাত লগালে তিনি বছৰৰ ইলেক্ট্ৰিচিটি বিলত উঠি যাব অসম চৰকাৰে ষ্টেট বেংক অৱ ইণ্ডিয়াৰ লগত কথা পাতিছে ৰাজ্য চৰকাৰৰ কৰ্মচাৰীসকলে আপোন ঘৰৰ দৰে ইয়াত বেংকৰ লোন ল'ব পাৰিব আৰু বেংকৰ লোনত মডগেজ দিব নালাগে আৰু বেংকৰ যি ইণ্টাৰেষ্ট হ'ব তাৰো এক শতাংশ ৰাজ্য চৰকাৰে অতিৰিক্ত কৰি দিব মই আকৌ এবাৰ ভালকৈ বুজাই দিছোঁ যাতে আমি সকলোৱে বুজি পাওঁ এটা চ'লাৰ পেনেল যদি এক কিলোৱাটৰ ঘৰত লগাওঁ তাত ফিফটি থাউজেণ্ড লাগে ত্ৰিছ হাজাৰ টকা নৰেন্দ্ৰ মোদী ডাঙৰীয়াই দিব পোন্ধৰ হাজাৰ টকা ৰাজ্য চৰকাৰে দিব দুই কিলোৱাত লগালে ষাঠি হাজাৰ টকা মোদী ডাঙৰীয়াই দিব ত্ৰিছ হাজাৰ টকা ৰাজ্য চৰকাৰে দিব তিনি কিলোৱাত লগিলে আঠা আঠসত্তৰ হাজাৰ টকা মোদী ডাঙৰীয়াই দিব ৰাজ্য চৰকাৰে পঞ্চল্লিছ হাজাৰ টকা দিব ফলত নিজে কিমান দিব লাগিব এক কিলোৱাত লগালে পাঁচ হাজাৰ দুই কিলোৱাত লগালে দহ হাজাৰ তিনি কিলোৱাত ল'লে সাতাইছ হাজাৰ সাধাৰণতে দুই কিলোৱাটত আমাৰ কামটো হৈ যায় জিৰ' বিলৰ কাৰণে তিনি কিলোৱাত মানে ব্যৱসায় কৰিব পাৰিম তাৰমানে আমি ইলেক্ট্ৰিচিটি বৰ্ডৰ পৰা পইচা ঘূৰাই পাওঁ এক কিলোৱাটোত যিহেতু আমি ব্যৱসায় কৰিব নোৱাৰোঁ এক বছৰ ইলেক্ট্ৰিচিটি বিলত উঠি যাব দুই কিলোৱাটো আমি ব্যৱসায় কৰিব নোৱাৰোঁ এক বছৰৰ ইলেক্ট্ৰিচিটি বিলত ওলাই যাব তিনি কিলোৱাটত আমি ব্যৱসায় কৰিব পাৰিম গতিকে ইলেক্ট্ৰিচিটি বিল মাফ হ'ল আৰু এক কিলোৱাতৰ দাম ৰাজ্য ইলেক্ট্ৰিচিটি ব'ৰ্ডৰ পৰা পালোঁ তিনি কিলোৱাত লগালে টকাটো দুবছৰত উঠি যাব দুই কিলোৱাত লগালেও দুই ডেৰ বছৰত উঠি যাব এক কিলোৱাত লগালে এবছৰত উঠি যাব ইলেক্ট্ৰিচিটি বিল নিদি এইটো হ'ল সাধাৰণ জনতাৰ কাৰণে আঁচনি ফৰ দ্য নৰ্মেল চিটিজেন কিন্তু ৰাজ্য চৰকাৰ আৰু অসম ইলেক্ট্ৰিচিটি ব'ৰ্ডৰ যিমান কৰ্মচাৰী আছে এ পি ডি চি এল এই জি চি এল আমাৰ তিনিওটাৰে যি কৰ্মচাৰী আছে তেওঁলোকৰ কাৰণে এটা আমি আৰু এটা অতিৰিক্ত স্কীম আনিছোঁ যে আপোনালোকে লোন লওক এই পাঁচ হাজাৰ টকা বা এই দহ হেজাৰ টকা আপোনালোকে লোন লওক ঘৰৰ পৰা দিব নালাগে ষ্টেট বেংকৰ পৰা লোন লওক মডগেজ দিব নালাগে উইডাউট মডগেজ দৰমহাৰ একাউণ্টৰ পৰাই টকাটো গৈ থাকিব তাতো আমি এক পাৰ্চেণ্ট ইণ্টাৰেষ্ট ছাবেঞ্চন দি দিম আপোন ঘৰৰ দৰে সাংবাদিকসকলকো আমি এইটো সুবিধা দিম আপোনালোকে যদি ঘৰত চোলাৰ পেনেল লগাই দিয়ে তেতিয়াহ'লে এই পাঁচ হাজাৰ টকাটো আপোনালোকে দিব নালাগে ডি আৰ পি আৰ ডিপাৰ্টমেণ্টে দি দিব আপোনালোকৰ কাৰণে আৰু এটা আমি অতিৰিক্ত পেকেজ দিছোঁ যাতে আপোনালোকে ঘৰত তেতিয়া স্মাৰ্ট মিটাৰ কথা কৈ নাথাকে আৰু ঘৰত নিজে নিজে ঘৰতে ইলেক্ট্ৰিচিটি বিল নাহিব ত' এইটো এটা প্ৰধানমন্ত্ৰী সূৰ্য ঘৰ আঁচনি আপোনালোকে ইয়াত কেনেকৈ আবেদন কৰিব লাগে জানে যে পষ্ট অফিচত গৈয়ো আবেদন কৰিব পাৰে নহ'লে এটা প'ৰ্টেল আছে এইচ টি টি পি এছ ষ্ট্ৰ'ক শ্লেছ পি এম চুৰিঅৰ ডট গভ ডট ইন অহাকালি ৰাতিপুৱা আমি টেলিভিশ্যনতো গোটেই স্কীমটো দিম এডভাৰ্টাইজ আকাৰে আৰু বিজ্ঞাপনো দিম ৱেবছাইটৰ তাতে ডিটেইলছ পাই যাব আৰু প'ষ্ট অফিচত ডাইৰেক্টলি আবেদনো কৰিব পাৰে এইচ টি টি পি এছ ষ্ট্ৰোক শ্লেছ পি এম চুৰিয়ঘৰ ডট গভ ডট ইন এই আঁচনিটো লৈ কেইটামান দিন আগতে মই কমপ্লেইন পাইছিলোঁ শোণিতপুৰ জিলাত কিছুমান দালাল মানুহে ইয়াত সোমাইছে গতিকে মই ৰাইজক আহ্বান জনাম কোনো মাজৰ মানুহৰ সহায় নল'ব ঘৰত যাব প'ৰ্টেলত ঘৰৰ পৰাই আবেদন কৰিব কাৰণ ইয়াত দালালৰ কোনো স্থান নাই চিলেকশ্যন ফাৰ্ষ্ট কাম ফাৰ্ষ্ট বেচিছ কাৰণ ট'টেলটো পঁয়সত্তৰ হাজাৰ কোটি টকা গোটেই ভাৰতৰ পৰা এপ্লাই কৰিব গতিকে গোটেই এশ কোটি ভাৰতীয়ে আবেদন কৰিলেতো নহ'ব পাঁচ কোটি মানেই পাব কিমান ৰাকেশ টাৰ্গেট ৰখা হোৱাই তো এক ক্ৰ' ৰখা হোৱাই এক ক্ৰ'ড যদি অসমত আমি পাম পাঁচ লাখ পাম গতিকে ফাৰ্ষ্ট কাম ফাৰ্ষ্ট বেচিছত হ'লে ভাল কিন্তু এই আঁচনিটো ইমান ভাল যে ই বছৰে বছৰে এক্সটেনশ্যন হৈ গৈ থাকিব প্ৰধানমন্ত্ৰী ডাঙৰীয়াৰ মনত ইচ্ছা যে ইন দিছ ডিকেটছ আমি চ'লাৰলৈকে গুচি আহিব লাগে যাতে আমি কাৰো ওপৰত ডিপেণ্ডেণ্ট নহওঁ ইলেকশ্যন বিকাশ যাত্ৰা প্ৰধানমন্ত্ৰীৰ ভ্ৰমণ এই গোটেইকেইটা ব্যস্ততাৰ মাজত মই নিজেও মোৰ বেয়া লাগি আছে যে মোদী ডাঙৰীয়াক আমি সাংবাদিক মেল এখন কৰি ধন্যবাদ দিব পৰা নাই যে নৰ্থ ইষ্ট ইণ্ডাষ্ট্ৰিয়েল পলিচী তেখেতে আকৌ এবাৰ ঘোষণা কৰিলে এই যিটো নৰ্থ ইষ্ট ইণ্ডাষ্ট্ৰিয়েল পলিচি আছে এই পলিচিত তিনিটা খুব ইম্পৰ্টেণ্ট পইণ্ট হৈছে যে ইয়াত কেপিটেল ইনভেষ্টমেণ্ট যিমান হ'ব এশ টকা হ'লে তাৰ থাৰ্টি পাৰ্চেণ্ট কেপিটেল ছাবচিডি পাব উইথ এ আপাৰ কেপ অফ ছেভেন পইণ্ট ফাইভ ক্ৰ' তাৰমানে এশ কোটি টকাৰ যদি এটা ইণ্ডাষ্ট্ৰী আমি লগাওঁ আমি চাৰে সাত কোটি টকাৰ ভাৰত চৰকাৰৰ পৰা ছাবচিডি পাব পাৰোঁ আৰু যদি যেতিয়া আমি ইণ্টাৰেষ্ট আমি যেতিয়া বেংকৰ পৰা লোন ল'ম তেতিয়াহ'লে আপ টু ফাইভ পাৰ্চেণ্ট আমি বেংকৰ সুদৰ ছাবভেনশ্যন পাম অৰ্থাৎ আমি লোন লোৱাজনে দিব নালাগে আৰু যদি মেনুফেকচাৰিং এণ্ড ছাৰ্ভিচিং ইনচেণ্টিভ হয় তাত জি এছ টি ইনভে আমাৰ ৰিম্বাৰ্চমেণ্টৰো ভাৰত চৰকাৰে এটা প্ৰস্তাৱ আনিছে এইটো হ'ল চেণ্ট্ৰেল জি এছ টি ৰিম্বাৰচমেণ্ট নট দ্য ষ্টেট ষ্টেট জি এছ টিটো আমি দিওঁৱেই চ' আমাৰ যিখিনি প্ৰয়াস ৰাজ্য চৰকাৰে এটা অসমত এটা প্ৰয়াস যিটো লৈ আছিলে যে আমাৰ ইয়াত উদ্যোগীকৰণ হওক আৰু কালি তাৰ আমি এটা নতুন ৰূপ দেখা পাইছোঁ আপোনালোকে জানি ভাল পাব যে যদিও আমি আনুষ্ঠানিকভাৱে কোনো কনভেনশ্যন বা এই ধৰণৰ আমি কৰিব পৰা নাই এইটো আমি নৱেম্বৰত ভাবিছোঁ এই মুহূৰ্তলৈকে যোৱা দুটা বছৰত টাটা ছেমি কণ্ডাক্টৰকে ধৰি আমি প্ৰায় ফিফটি থাউজেণ্ড ক্ৰৰ্ছ আমি ইনভেষ্টমেণ্ট পাইছোঁ অথবা প্ৰস্তাৱনাত আছে আৰু ইতিমধ্যে প্ৰায় পেপচি বৰুণ বিভাৰেজ বিভিন্ন মানুহে আমি যিবিলাক এক্সপেনশ্যন কৰিছিলোঁ সকলোৱে ইতিমধ্যে কাম কাজো আৰম্ভ কৰি দিছে গতিকে আমাৰ অসমত এটা উদ্যোগীকৰণৰ এটা সুন্দৰ বাতাৱৰণ হৈছে এই বাতাৱৰণটোৰ লগত আমি ভাৰত চৰকাৰৰ যিটো উন্নতি যিটো আমাৰ ইণ্ডাষ্ট্ৰিয়েল ইনচেণ্টিভ স্কীম হ'ল সেই স্কীমটোক উত্তৰ পূব ট্ৰেন্সফৰমেটিভ ইণ্ডাষ্ট্ৰিয়েলাইজেশ্যন স্কীম উন্নতি বুলি কোৱা হয় তাৰ বাবে মই আনুষ্ঠানিকভাৱে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াক ধন্যবাদ জনাইছোঁ আৰু কেন্দ্ৰীয় উদ্যোগ মন্ত্ৰী পীয়ুষ গোৱেল ডাঙৰীয়া কেন্দ্ৰীয় বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰমণ ডাঙৰীয়াকো মই অভিনন্দন জনাইছোঁ আজি বহুদিনৰ পৰা যেতিয়া নৰ্থ ইষ্ট ইণ্ডাষ্ট্ৰিয়েল পলিচি ডিছকণ্টিনিউ হৈ গৈছিল টু থাউজেণ্ড ছিক্সটিনত তেতিয়াৰ পৰা মানুহৰ মনত এটা আপত্তি আছিলে যে আমাৰ ইয়াত ইণ্ডাষ্ট্ৰিয়েল পলিচি নাই আজি ইণ্ডাষ্ট্ৰিয়েল পলিচিখন উভতি আহিলে আৰু উত্তৰ পূৰ্বৰ বাবে দহ হাজাৰ কোটি টকা প্ৰথম পৰ্যায়ত আণ্ডাৰ দ্য ইণ্ডাষ্ট্ৰিয়েল পলিচি খৰচ কৰাৰ কাৰণে ভাৰত চৰকাৰে আমাক এটা আশ্বাস দিছে যোৱা বছৰটোত আপোনালোকে জানি ভাল পাব যে আমি আপোনালোকৰ মনত আছে আমি এটা ক্ৰেডিট গেৰেণ্টি ফাণ্ড নিৰ্মাণ কৰিছিলোঁ চিডবিৰ লগত লগ লাগি ময়ো কৰিছিলোঁ চিড বি ৰ লগত ক্ৰেডিট গেৰেণ্টি ফাণ্ড কৰাৰ পিছত যোৱা বছৰ অসমত এম এছ এম ইয়ে চাৰি লক্ষ্মণ কেতনা লোন মিলা চ' লাষ্ট তিনিটা কোৱাৰ্টাৰত ৰাষ্ট্ৰীয়কৃত বেংকে সাধাৰণতে আমি আপত্তি কৰি থাকোঁ বেংকে আমাক লোন নিদিয়ে টুৱেণ্টি থাউজেণ্ড ক্ৰ'ৰ্ছ লোন হেজ বিন এক্সটেণ্ডেড টু এম এছ এম ই ক্ষুদ্ৰ উদ্যোগী কিয় লোন আগবঢ়াইছে কাৰণ আমি এটা ক্ৰেডিট গেৰেণ্টি ফাণ্ড কৰিলোঁ চিড বিৰ সৈতে লগ লাগি কোনোবাই যদি লোন ঘূৰাই নিদিয়ে ক্ৰেডিট গেৰেণ্টি ফাণ্ডৰ পৰা লোন ঘূৰাই পাব অহাকালি আমি এই শৃংখলাতে মুখ্যমন্ত্ৰীৰ আত্মনিৰ্ভৰশীল অসম আঁচনিৰ শুভাৰম্ভণি কৰিম কিছু লোকক আমি গ্ৰাণ্ট দি অহাকালি ষ্টাৰ্টআপৰো আমাৰ একোটা প্ৰজেক্ট আছে অহাকালি আমি তাক কৰিম শংকৰদেৱ কলা ক্ষেত্ৰত কিন্তু আপোনালোকে অনুমান কৰিব পাৰে যে যোৱা তিনিটা কোৱাৰ্টাৰত ৰাষ্ট্ৰীয়কৃত বেংকে অসমৰ ক্ষুদ্ৰ উদ্যোগীলৈকে বিছ হাজাৰ কোটি টকাৰ লোন আগবঢ়াইছে কিয় ক্ৰেডিট গেৰেণ্টি ফাণ্ডৰ কাৰণে এতিয়া ক্ৰেডিট গেৰেণ্টি ফাণ্ড ষ্টেট ইণ্ডাষ্ট্ৰিয়েল পলিচি আৰু চেণ্ট্ৰেল ইণ্ডাষ্ট্ৰিয়েল পলিচি যি এটা ভেকুৱাম আছিলে এই তিনিওটা ভেকুৱাম পূৰ হৈ যোৱাৰ পিছত মই ভাবোঁ যে অসমত উদ্যোগীকৰণৰ এটা নতুন বাতাবৰণ হ'ব আৰু ই আমাক সহায় কৰিব পেপচিয়ে প্ৰজেক্ট ষ্টাৰ্ট কৰিলে এতিয়া ককাকোলা আহিছে অসমত এতিয়া আমাৰ টাৰ্গেট হৈছে যে নিউ ইণ্ডাষ্ট্ৰী অসমত আনা ইণ্ডাষ্ট্ৰী ফ'ৰ পইণ্ট ও সেইকাৰণে খুব সোনকালে আমি যেনেকৈ আছাম ছেমি কণ্ডাক্টৰ পলিচি এনাউন্স কৰিছিলোঁ এতিয়া আমি আছাম ইলেক্ট্ৰনিক ইণ্ডাষ্ট্ৰিয়েল পলিচি আৰু আছাম গ্ৰীণ এনাৰ্জি ইণ্ডাষ্ট্ৰিয়েল পলিচি এই দুখন পলিচি আমি আনিব খুজিছোঁ কাৰণ ইমান চলাৰ পেনেল এতিয়া লাগিব এই যিটো আমি প্ৰধানমন্ত্ৰী সূৰ্য ঘৰ দিলোঁ তাতে ইমান চ'লাৰ টেকন'লজি জনা ল'ৰা লাগিব চ'লাৰ পেনেল লাগিব গতিকে আমি গ্ৰীণ পাৱাৰৰ কাৰণে এটা স্পেচিয়েল ইনচেণ্টিভ বেছ আমি ইণ্ডাষ্ট্ৰিয়েল পলিচি কৰিব খুজিছোঁ মডেল ক'ড অফ কণ্ডাক্ট চলি থকাৰ সময়তে আমাৰ বিষয়াসকলে তাক প্ৰস্তুত কৰিব মই বিষয়াসকলক কৈছোঁ যে সাধাৰণতে মডেল ক'ড অফ কণ্ডাক্ট চলি থাকিলে সকলোৱে ৰেষ্ট লওঁ এইবাৰ আমি বেছিকৈ কাম কৰিম চেমি কণ্ডাক্টৰ পলিচি কৰাৰ কাৰণে কালি আমি এটা অদ্ভুত সূৰ্যোদয় দেখা পালোঁ এতিয়া ইলেক্ট্ৰনিকছ ইণ্ডাষ্ট্ৰিয়েল পলিচি আনিলে আমি এপল আদি মোবাইল মেনুফেক্সাৰিং আমি ইণ্ডাষ্ট্ৰী আনিব পাৰিম য'ত ৰ মেটেৰিয়েল নালাগে কাৰণ অসমত কেঁচা মালৰ অভাৱ আমাৰ ইয়াত কেঁচা মাল নাই গতিকে কয়লা বেচ ইণ্ডাষ্ট্ৰী ইয়াত অসুবিধা পেট্ৰলিয়ামখিনি ভাৰত চৰকাৰে নিজে নিজে কৰি আছে বাকী আৰু আমাৰ অদ্ভুত ৰ মেটেৰিয়েল নাই সেইকাৰণে আমি নন ৰ মেটেৰিয়েল বেছ ইণ্ডাষ্ট্ৰিত যাব লাগিব তাৰ কাৰণে ছেমি কণ্ডাক্টৰ ইলেক্ট্ৰনিকছ লাইক এপল বা আন কিবা মোৰ কোনো কথা হোৱা নাই মই জাষ্ট এটা উদাহৰণ দিছোঁ মোবাইল মেনুফেক্সাৰিং কেমেৰা এই এটা ছেক্টৰ এণ্ড দ্য থাৰ্ড ছেক্টৰ ইজ গ্ৰীণ পাৱাৰ কাৰণ এনেকুৱা এটা দিন আহিব যে অসমৰ তিনি কোটি মানুহে তিনি কোটি ঘৰত পেনেল লগাব ফিফটি টু লাক্স পেনেল লগাব আজি যেনেকৈ আমি কৈ আছো ৰেচন কাৰ্ডত অৰুণোদয় পাব কোনোবা দিনাখন আমি ক'ম ৰেচন কাৰ্ড থাকিলে চ'লাৰ পেনেল পাব আজি নহয় ফাইভ ইয়াৰ্ছ পিছত তেতিয়া ইমান চ'লাৰ পেনেল আমি বাহিৰৰ পৰা আনিব লাগিব যদি উদ্যোগটোৱে অসমত হৈ যায় তেতিয়াহ'লে আমাৰ কোনো কথা নাই গতিকে দুটা পলিচি আমি ফল' কৰিম আছাম গ্ৰীণ পাৱাৰ ইনচে ইণ্ডাষ্ট্ৰিয়েল ইনচেণ্টিভ পলিচি আৰু আনটো হ'ল আছাম ইলেক্ট্ৰনিক ইণ্ডাষ্ট্ৰি ইনচেণ্টিভ পলিচি এই দুইটা পলিচি আমি যদি আমাৰ ইণ্ডাষ্ট্ৰিয়েল কনক্লেভৰ আগত আমি কৰিব পাৰোঁ তেতিয়া মই ভাবোঁ যে আনাডাৰ ৰাউণ্ড অফ ইনভেষ্টমেণ্ট আমি অসমত এট্ৰেক্ট কৰিব পাৰিম মোৰ এই চাৰিটাই কথা আছিলে এনে আপোনালোকে জানি ভাল পাব গুৱাহাটীৰ কামৰূপ মেট্ৰ'ত যিমান আমাৰ কাগজ পত্ৰ কাম কাজ পেণ্ডিং হৈ থাকিছিলে বহুতবিলাক আমি ক্লিন কৰি দিলোঁ কিন্তু ক্লিন কৰাৰ কাৰণে মানুহৰ অসুবিধাও হৈছে আগতে ঘৰত গৈ ৰেজিষ্ট্ৰেশ্যন হৈছিল এতিয়া ৰেজিষ্ট্ৰেশ্যনৰ কাৰণে থিয় হৈ থাকিব লাগে সেইকাৰণে আমি কামৰূপ মেট্ৰ'ৰ উপজিলাকেইখন জুলাইলৈকে নৰখি পোন্ধৰ তাৰিখ অহাকালিৰ পৰা আমি আৰম্ভ কৰোঁ কামৰূপ মেট্ৰ'ত আমাৰ চাৰিখন নতুন উপজিলা হ'ব দিছপুৰৰটো সদৰ হিচাপে ধৰা হ'ব জালুকবাৰীত এটা আমাৰ নিউ গুৱাহাটীত এটা চেণ্ট্ৰেল গুৱাহাটীত এটা আৰু ডিমৰীয়া সোণাপুৰত এটা ছ' এই চাৰিটা উপজিলা পোন্ধৰ তাৰিখৰ পৰা আমি আৰম্ভ কৰিম তাৰমানে আজিৰ পৰাই আমাৰ নতুন ওলাই গ'ল ন দুবেদিন আজিৰ পৰা আমি কাগজত আৰম্ভ কৰিম কিন্তু অফিচটো বঢ়াওঁতে এটা মাহ লাগিব গতিকে উপজিলা বা মহকুমা আমি ডিচেণ্ট্ৰেলাইজ কৰি দিলোঁ ইয়াৰ ফলত লেণ্ড ৰেজিষ্ট্ৰেশ্যন এনঅ কে নেক্সট অপ কিন চাৰ্টিফিকেট যিমানবিলাক গোটেই হেঙেৰাবাৰীত জমা হৈ আছিলে এতিয়া অন্ততঃ চাৰি মূৰত ভাগ হৈ যাব এ ডি চিজ হেজ বিন এপইণ্টেড হুইল বি দ্যা অথৰিটি ইন চাব ডিষ্ট্ৰিক্ট গতিকে এতিয়া ময়ে যদি বিমান বন্দৰত যাওঁ ডি চি আৰু মোক ৰিচিভ কৰিব নাযায় ইট উইল বি দ্য এ ডি চি অফ চাব ডিষ্ট্ৰিক্ট অৰ্থাৎ প্ৰটোকলো চাব ডিষ্ট্ৰিক্ট কোনোবা মন্ত্ৰী যদি দিছপুৰত যায় দিছপুৰৰ এ ডি চিজনহে যাব ডি চি মেট্ৰ' আৰু নাযায় চ' প্ৰট'কল গ'ল ৰেজিষ্ট্ৰেশ্যন গ'ল লেণ্ড লেণ্ডৰ চেল পাৰ্মিশ্যনো একচেপ্ট এটা বিঘাৰ ওপৰত তেওঁলোকৰ হাতত গ'ল ফ্লেটৰ ৰেজিষ্ট্ৰেশ্যন তেওঁলোকৰ হাতত গ'ল নেক্সটত ইন চাৰ্টিফিকেট আৰ্মছ লাইচেঞ্চ এক্সাইজ এই গোটেইবিলাক ডিষ্টিকত যাব পিছত এই মডেলটোৱে গোটেই অসমত আমি জুলাইৰ এক তাৰিখৰ পৰা আৰম্ভ কৰিম কামৰূপত অলপ আমি কামৰূপ মেট্ৰত আমি অলপ আগতীয়াকৈ আৰম্ভ কৰিব আপোনালোকৰ যদি কিবা প্ৰশ্ন আছে আপোনালোকে কৰিব পাৰিম that is do? why we have to promote a new generation of entrepreneurs like engineers IIT itians where they knows how to uh, repair the solar panel so skill department will simultaneously create a manpower today, Whatever we have done, it is a halfback. We put solar power without the technician to correct the solar power. So now, this scheme, under this scheme, will inbuilt everything because you have to create an ecosystem for solar power. So, Prime Minister, when I made him, he told, look, installation is easy. But who will install? You have to encourage the entrepreneurs. Now, once installed, who will repair? You have to create a generation of technicians. So, like electricians, like plumber, you have to create a new skill set. So we are working on that simultaneously. And earlier, solar panels were not that up to date. But under this scheme, everything will come as a very, very defined level. Now, if you go not to the rural area, but in urban packet. পকেট হু এভাৰ ইউ আৰুজিং চ'লাৰ পাৱাৰ দে আৰ মানি আই থিংক উই হেভ টু থাউজেণ্ড চেটিছাইড কাষ্টমাৰ অফ দা মোষ্ট এম্প্লয়মেণ্ট জেনেৰেশ্যন অপৰচুনিটি বহুত ল'ৰা ছোৱালী লাগিব যোনে চ'লাৰ পাৱাৰ ৰিপেয়াৰ কৰিব শিকিব ইউ হেভ টু ক্ৰিয়েট এ ইকোষ্টম আৰ্লিয়াৰ উই ইনষ্টল চহৰত গৈ চ'লাৰ পাৱাৰ লগাই দিছোঁ কাম হৈছে দুদিন পিছত লাইট বন্ধ হৈ গৈছে কিহৰকেনে ৰিপেয়াৰ কৰা মানুহ নাই ছ' নাও উই আৰ এৱেৰ উই হেভ লাৰ্ণ এ লট এণ্ড নাও এজ ইউ ন' ডেট আছাম ইজ ভেৰী মেথডলজিকেল এণ্ড ছিষ্টেমেটিক ষ্টেপ চ' উইল নট টেক এনি হাফ ষ্টেপ উইল গুইল গ' ফৰ ফুল ষ্টেপ আমি ছাবচিডি আপ টু থ্ৰী কিলো তাৰ বাকীখিনি কোনোবাই যদি পাঁচ কিলোৱাত লয় তিনি কিলোটলৈকে ছাবচিডি ক্লেইম কৰিব বাকী দুই কিলোৱাত নিজে ল'ব আমি এতিয়া পি ডাব্লিউ ডিপাৰ্টমেণ্টে এক এপ্ৰিলৰ পৰা যিমান বিল্ডিং বনাব তাতে চ'লাৰ পেনেল ইজ এ মাষ্ট যেনেকৈ ফায়াৰ ফাইটিং মাষ্ট আছিল এতিয়া আমি এইটো ৰুল কৰি দিছোঁ অসমত যে পি ডাব্লিউ ডি কেন কনষ্ট্ৰাক্ট এনি বিল্ডিং উইডাউট চ'লাৰ পেনেল সেইটো কয় ইনষ্টিটিউচনেল চ'লাৰ পাৱাৰ ধৰক এতিয়া এই ছেক্ৰেটেৰিয়েটত আমাক লাগে তিনি মেগাৱট পাৱাৰ ন ছ' এতিয়া আমাৰ গোটেই কলনীটোত আমাৰ চ'লাৰ পাৱাৰ পেনেল লগোৱা কাম আৰম্ভ হৈ গ'ল উই ৱান্ট টু মেক ইট দ্য ফাৰ্ষ্ট গ্ৰীণ বেছ ছেক্ৰেটেৰিয়েট হা ছ' ৱৰ্ক অৰ্ডাৰ দিয়া হ'ল কাম আৰম্ভ হৈ গ'ল উই ৱান টু ইনোগ্ৰেট অন ফিফটিন আগষ্ট এজ এ গ্ৰীণ ছেক্ৰেটেৰিয়েট যে ইয়াত কোনো ইউজ নহয় আৰু এইটোৱে আমাক বহুত কাম কৰি আছে এতিয়া যিটো আমি অট'মেটিক ডিচকানেকশ্যন হৈ যায় আঠটা বজাত গৰ্ণমেণ্ট অফিচবিলাক সি বহুত ইলেক্ট্ৰিচিটি ছেভ কৰি আছে আই থিংক আছাম ইজ কণ্ট্ৰিবিউটিং ইন এ বিগ ৱে নাও ইন চেভিং ফচিল ফুৱেল বেছ পাৱাৰ আপোনালোকে অফিচত গ'লে গম পাব যে আঠটাত নিজে নিজে বন্ধ হৈ যায় আৰু নটাত নিজে নিজে আৰম্ভ হৈ যায় সেইকাৰণে এইবাৰ আমি পূৰা ফুল প্লেন লৈছোঁ যাতে জুন জুলাই মে'ত আমি কোনো পাৱাৰ চৰ্টেজ এইবিলাক ফেচ কৰিব নালাগে উই আৰ ডুইং এ ফুল প্ৰুফ প্লেন দিছ ইয়ে আৰু কিবা নাই যদি আমি খাম অমিত শ্বাহজী দিল্লীত তেখেত অহাকালি ব্যস্ত থাকিব ইলেকশ্যন কমিশ্যন আদি বিভিন্ন মিটিং আছে আৰু আমাৰো কেইটামান কাম কৰিব বাকী আছে সেইকাৰণে আৰু মই ইমান বটৰ দৰবাত গৈ মোৰো মনটোত অলপ দ্বিধা আছিলে যে কামখিনি আৰু অলপ হ'লে ভাল লাগিব অকণমান কামো বাকী আছে সেইকাৰণে মই অমিত শ্বাহ ডাঙৰীয়াক বটৰ দ্ৰবাৰ কাৰণে জুলাইত বা জুনত মাতিম ভাল কৰি কৰি ল'ম মানে অকণমান কাম বাকী আছে এতিয়াও সেইকাৰণে হাফ কিবা এটা দুই এজনে সমালোচনা কৰিব পিছত যে অৰ্ধ সম্পূৰ্ণকৈয়ে উদ্বোধন কৰিলে মই কৰা বেলেগ সমালোচনাটো অসমৰ ভিতৰতে থাকিব কিন্তু যদি গৃহমন্ত্ৰীয়ে উদ্বোধন কৰোঁতে আকৌ বনাই থকা বিল্ডিংবিলাক আপোনালোকে টিভিত দেখাই দিয়ে সেইটো নেশ্যনেল ক্ৰিটিচিজিম হৈ যাব সেইকাৰণে মই ইমান বটদ্ৰবাতে কৈ আহিছিলোঁ যে আমি কথা পাতি সিদ্ধান্ত ল'ম মই ভাবিলোঁ যে এটা ইমান ভাল দিন চলি আছে আৰু কিয় এটা এম্বেৰেচমেণ্ট এটা সৃষ্টি কৰা সেইকাৰণে মই তেখেতক ক'লোঁ যে আপুনি জুলাইত আহক ইলেকশ্যন কেম্পেইনতো তেওঁ আহিবিউৰিং দিছ মডেল ক'ড অফ কণ্ডাক্ট ছেভেনটিন আই এম গয়িং টু মিট অল মাই অফিচাৰ চ' আই এম গৈং টু গিভ টাস্ক ফৰ নেক্সট ওৱান এণ্ড ফৰ্টি ফাইভ ডেইজ কাৰণ আমি তিনি বছৰত যি চলালোঁ মইতো কৈ আছোঁ টেইলত লাষ্ট দুবছৰতটো চিনেমা আনিব লাগিব সেইকাৰণে এই পঞ্চল্লিছ দিনত আমি একদম কি কি কৰিম ইমান ফ্ৰী সময় নাপাব মন্ত্ৰীসকলো নাথাকিব গতিকে মই অফিচাৰসকলৰ টীম বনাই দিম গ্ৰুপ বনাই দিম তেওঁলোকে গ্ৰুপ ডিচকাশ্যন কৰি বিভিন্ন মোৰ যিমানবিলাক কাম আছে যেনেকৈ বচুন্ধৰা তিনি আহিব তাৰ গাইডলাইন বনাব লাগিব ইণ্ডাষ্ট্ৰিয়েল পলিচি আহিব তাৰ গাইডলাইন বনাব এতিয়া সৰিয়হ আৰু চাউল কিনিলোঁ এইবাৰ গাখীৰত আমি ইনচেণ্টিভ দিব খুজিছোঁ তাৰ পলিচি বনাব এই বিভিন্ন শিক্ষা বিভাগত নিযুক্তিৰ গোটেই প্ৰক্ৰিয়াটো আমি সলাব খুজিছোঁ যিটো মই ক'লোঁ যে গ্ৰেড ফ'ৰজন গাঁৱৰ পৰা হওক এই গোটেই পলিচিছবিলাক তেওঁলোকে এই পঞ্চল্লিছ দিনত বনাব আমি যাতে লগে লগে আমি দি দিব পাৰোঁ এইবাৰ আৰু এটা নতুন কাম কৰিব খুজিছোঁ আপোনালোকে ভাল পাব মই পলিচিতে আছোঁ এটা প'ৰ্টেল বনাম যে মোৰ গাঁৱত যদি আঢ়ৈশ মানুহ আছে ৰাস্তা এইবাৰ এম এল এ মন্ত্ৰী তাত যাব নালাগে প'ৰ্টেলত আপুনি আবেদন কৰি দিয়ক ৰাস্তা লাগে চেঞ্চাৰ্ছ ফিগাৰটো গাঁওখনত ব্ৰেক কি কয়টো কি ডাউন অপশ্যন ড্ৰপ ডাউনত থাকিবই ছ' মোৰ গাঁও নাম বৰুৱা বামুণ গাঁও গাঁওখনৰ মোৰ নাম হ'ল বা